Designer Garima Saikia Gargor hoite News 18 or puja bishesh onusthan pusak loi sorsar majote ulal Zubeen Gargor kotha Zubeen Gargor hoite kihor babe kajia lage Garimar Zubeen Gargok loi ki kothat akhep thaki jay hokolu kole Garima Saikia Garge দুর্গা পূজালৈ মাজত মাত্র আৰু কেতামান দিন আৰু আমি নিউজ 18 অসম নৰ্থইষ্টৰ দৰ্শকসকলক দেখুৱাই আহিছো যে আমাৰ যি সকল জনপ্ৰিয় ব্যক্তি তেওঁলোকেনো এবাৰ কেনে ধৰণে দুর্গা পূজা উদযাপন কৰিব সেই বিষয়ে এক বিশেষ অনুষ্ঠান আমি আপোনালোকৰ বাবে লৈ আহিছো আৰু আজি আমি আছো এতিয়া বৰ্তমান লাচিত নগৰৰ অশোক সুইটছত ৰাজগড় আৰু লাচিত নগৰৰ মাজত অশোক সুইটছ আছে কাৰণ পূজা মানে মিঠাই হয়নে পূজা মানে জেলেপি আৰু আমি আজি যি গৰাকী বিশেষ ব্যক্তিৰ ঘৰলৈ যাম তেওঁৰ বাবে আমি লৈ যাম এটা উপহাৰৰ টুপলা আৰু সেইটো হৈছে উপহাৰৰ টুপলা জেলেপিৰ টুপলা Thank you. প্রথমতে জানিব বিচাৰিম গৰিমা হৈকিয়াৰ বাবে গৰিমা হৈকিয়া গাৰ্গৰ বাবে দুৰ্গা পূজা কি আনে মনলৈ দুৰ্গা পূজা এই সময়খিনি আহিন সময়ৰ লগে লগে বা শৰত অহাৰ লগে লগে সকলোৰে মনবোৰ বিৰাট ফৰকাল হৈ উঠে সেইটো একদম মানে প্ৰকৃতিয়ে সেইটো ৰং আচলতে লৈ আহে আৰু সেইটো বিশ্বাস মানুহৰ মনত যিহেতু বিশ্বাসটো আছে যে গোটেই বছৰটোতো আজিকালি ইমান কেওটিক এটা লাইফ ইমান ষ্ট্ৰেছফুল লাইফ গতিকে এইখিনি সময়ৰ পৰা সকলো ঠিক হ'ব কাৰণ দুৰ্গা দেৱীক দুৰ্গতি নাখিনি বুলি কোৱা হয় এফালৰ পৰা চাই যাওঁ অকণমান অকণমানকৈ গোটেইখিনিতো সম্ভৱ নহ'ব গোটেইখিনি সম্ভৱ নহ'ব এয়া ধৰা এইযোৰ আমাৰ টচ মুগা টচটো সদায় আৰু মানুহৰ প্ৰিয় হয় গতিকে দিনত বাৰু এনেকুৱা কাপোৰ পিন্ধি যোৱাটো সম্ভৱ নহয় কিন্তু গধূলি সময়ত ওলাই বা কিবা এনেকুৱা অকেজন থাকোঁতে আজিকালি পূজাত বহুত প্ৰগ্ৰেমো হয় নহয় বহুতৰ বাবে প্ৰয়োজন হয় প্ৰায় সন্ধিয়াবিলাক সাংস্কৃতিক অনুষ্ঠানৰ মাজতে হেৰি হয় গতিকে তেনেকুৱা সময়ত আৰু এতিয়া যিহেতু উৎসৱৰে আৰম্ভণি ধৰা এইটো সময়ৰ পৰা বিয়া মাহ পৰিব বিয়া বাৰ পৰিব সেইকাৰণে এই কালেকশ্যনবোৰ আমাৰ এতিয়া কৰা হৈছে এবাৰ মানে পূজাৰ কালাৰ বুলি ক'বলৈ এই অটম উইণ্টাৰৰ যিটো কালাৰ সেইখিনি তোমাৰ এতিয়া পূজা দিৱালীততো মানুহে ভাইব্ৰেঞ্চটো বিচাৰে নহয় জানো বিচাৰিব কিন্তু তথাপিতো এই সময়টোৰ কাৰণে ছাটল কালাৰবোৰ মানে তোমাৰ ইন কালাৰ গতিকে পেষ্টেল ছাটল কালাৰ আজিকালি খুব মানে মানুহে বিচৰা নিউ কালাৰ্ছবোৰ মানে সকলোকে ভালো দেখি ইৰেস্পেক্টিভটো মানে টাইম এজ তোমাৰ কথা নাই বা বডি কমপ্লেকশ্যনটো সকলোকে ভাল দেখে একদম চিম্পল আৰু এইবোৰ দিনতো পিন্ধিব পৰা বস্তু আৰু পাতল একদম কেৰি কৰিবলৈ সহজ সেইমতে দামো কম বৰ যিখিনি কাপোৰ সেইখিনি শিপিনী ক'ত কৰা হয় মোৰ জাগিৰোডত শাল আছে আৰু বাকী মই যেনেকৈ কৈছোঁ মুগা আৰু দহ এইখিনি কাম মই বেছিভাগ ধেমাজিৰ ফালে লখিমপুৰৰ ফালে কৰাওঁ আৰু তাৰোপৰি শুৱালকুছিত আছে শুৱালকুছিৰ হেৰি কৰা হয় এই কাপোৰযোৰত মোৰ যথেষ্ট আৱেগ আছে কিয় জানা মাৰ জোৰোণৰ কাপোৰত এই চানেকিটো আছিলে এই ফুলটো তে সেইটো মই কাৰ্ড কাটি বনাই তাৰপিছত এইযোৰ কাপোৰ এইযোৰে নহয় মই আৰু দুই তিনিযোৰ বনাইছোঁ এইটো ফুলেদি তাৰ বেলেগ বেলেগ হেৰি লৈ পেলাই আৰু পিয়ৰ পাট পিয়ৰ পাট মানে কিমান পুৰণা ডিজাইন তুমি ভাবা সঁচাকৈ কিছুমান কাপোৰৰ লগতো বহুত আৱেগ থাকে নিজে পিন্ধাই হওক বা মাহঁতৰ হ'লেতো আৰু বেছিকৈ থাকে যে এই কাপোৰযোৰ বা এই ডিজাইনটো মায়ে পিন্ধা দেখিছিলোঁ সেইটোত এটা বেলেগেই আৱেগ আছে বেলেগ আৱেগ আৰু মাৰ কাপোৰবোৰত এনেও চকু থাকেই জীয়েকবোৰত একদম এইটো আমাৰ মই যে কৈছোঁ জনগোষ্ঠীয় বহুত পয়োভৰ দেখিবা বুলি এইটো
এখন বড়র আরনা এখন দেখিছ অ অ দেখিছো দেখিছো আরনা উঠাই দিয়া হইছে আরনা এখন উঠাই দিয়া হইছে অ ভালকৈ চালে মন করিলে গম পায় এনেকে এনেকে এই দুটা দুফালে দুটা মাঝত এটু দেখা পালে গম এটু হে সকৰি বুটা এটু দেখো জনগোষ্ঠীয় হয় আমাৰ ইয়াৰ মাঝৰ পৰা এটু অনা হৈছে এনেকা বহুত ধুনীয়া হৈছে ইয়াতো কে কলকাতা যে পেজলি বুলি কয় তাছে এটু মিসিং সানেকি মিসিং সানেকি অ খুব পাতল লাইট ওয়েট গতিকে বহুত বহুত ধন্যবাদ গৰিমা বৌলৈ বালৈ বহুত ধন্যবাদ ইমানখিনি সময় দিলে ইমানখিনি কথা আমাক জনালে গোটেই বুটিকখন বৰ ধুনীয়াকৈ আমি দেখিলোঁ কাপোৰবোৰ চালোঁ গতিকে আপোনালোকলৈও ধন্যবাদ ইমানখিনি সময় আমাৰ অনুষ্ঠানটো চোৱাৰ বাবে মোক আকৌ এবাৰ ধন্যবাদ গুৱাহাটী বিশ্ববিদ্যালয়ৰ নিৰ্বাচন কেন্দ্ৰীক সংঘাতক লৈ উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সংঘাত ৰোধৰ বাবে বিশ্ববিদ্যালয়ৰ হোষ্টেলত প্ৰাক্তন আৱাসীৰ প্ৰৱেশ নিষিদ্ধ কৰিবলৈ উপাচাৰ্যক নিৰ্দেশ দিলে মুখ্যমন্ত্ৰীয়ে ইফালে শিক্ষাৰ্থীৰ প্ৰতিবাদত সেউমানি RCC-1 আৰু RCC-2 ছাত্ৰাবাসত বিদ্যুৎ আৰু পানীৰ সংযোগ কৰিবলৈ বাধ্য হ'ল বিশ্ববিদ্যালয় কৰ্তৃপক্ষ নির্বাচনী সংঘাতত অশান্ত গুৱাহাটী বিশ্ববিদ্যালয় ছাত্রৰ সংঘাতক লৈ উদ্বিগ্ন মুখ্যমন্ত্রী প্রাক্তন আবাসিক প্রবেশ নিষিদ্ধ কৰিবলৈ কঠোর নির্দেশ মুখ্যমন্ত্রীর হোস্টেলত পড়ার পরিবেশ থাকিব লাগে আর হোস্টেলত এক্স বোর্ডার সকল অনুষ্ঠান নহলে সঘনাই যোৱাহা কৰা হোস্টেলত বহি মেছত ভাত খোৱা আৰু বিভিন্ন ধৰণে আড্ডা পাতা এই কথাবোৰ বন্ধ হ'ব লাগে প্ৰয়োজন সাপেক্ষে উপাচাৰ্যক চৰম ত্যাগ কৰিবলৈও ক'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অলপ ঘেৰাও হওক কোনো আপত্তি নাই ধৰ্ণা হওক শ্লোগান হওক কোনো আপত্তি নাই ক'ৰবাত যদি উপাচাৰ্যজনে চৰম ত্যাগ কৰিব লাগে তাকো কৰক গুৱাহাটী বিশ্ববিদ্যালয়ৰ RCC-1 আৰু RCC-2ৰ ছাত্ৰৰ প্ৰতিবাদৰ ফলত অব্যাহত আছে উত্তেজনা ছাত্ৰৰ প্ৰতিবাদত সেউমানি ইতিমধ্যে দাবীসমূহ মানি লৈছে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই ছাত্ৰাবাস দুটাত পুনৰ নিশাৰ ভাগত বিদ্যুৎ সংযোগ কৰে কৰ্তৃপক্ষই লগতে সোমবাৰে পুৱাৰ ভাগত পানীৰ সংযোগ দিয়ে হোষ্টেলত ছাত্ৰসকলৰ দাবী অনুসৰি সোমবাৰৰে পৰা পূজালয় বন্ধ থাকিব বিশ্ববিদ্যালয়ৰ পাঠদান এই ঘটনা কোনো পৰ্যায়ে গ্ৰহণযোগ্য নহয় যে আপোনালোকে দুখন হোষ্টেল বন্ধ কৰি দিব আমাৰ বিজুলী কৰ্তন কৰিব আমাক খাবলৈ পানী নিদিব আমাক ভোকত মাৰিব সেই বস্তুটো কোনো পৰ্যায়ে গ্ৰহণযোগ্য নহয় তোমালোকে যিটো কথা কৈছা সেইটো কথা মই বিচাৰ কনভে কৰিব পাৰোঁ ডেট ইজ মাই ডিউটি সেইটো মই কনভে কৰিম গতিকে মোৰ ফালৰ পৰা মই এটা তোমালোকক মানে এটা অনুৰোধ কৰিছোঁ যে এতিয়া প্ৰথম কথা হ'ল তোমালোকে ৰেচিডেঞ্চৰ সন্মুখত এইটো তোমালোকে নকৰিবা অনুগ্ৰহ কৰি উল্লেখ্য যে নির্বাচনের ফলাফলের দিনাই নিশালৈ গুৱাহাটী বিশ্ববিদ্যালয়ের RCC-1 আর RCC-2র মাজত সংঘাত হয়েছিল সংঘাতর বাবে বিশ্ববিদ্যালয় কর্তৃপক্ষই বন্ধ করেছিল ছাত্রাবাস দুটা তার পিছতে আবাসী সকলক হোস্টেল এড়িবলৈ নির্দেশ দিছিল বিশ্ববিদ্যালয় কর্তৃপক্ষই যি মৌলিক প্রয়োজন মৌলিক অধিকার খর্ব করা হয়েছে কেবল মাত্র আমার ন্যায্য দাবিত আমি আহি প্রতিবাদ করে আছো কারণ আমার আবাস দুখন কোনো কারণে বন্ধ হব দিব নোৱাৰো দেওবাৰে আবাস দুটা খালী কৰাৰ আছিল শেষ সময় কিবা ইয়াৰ পিছতে আবাসৰ ছাত্ৰসকলে বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ বিৰুদ্ধে কৰিছিল প্ৰতিবাদ ক্ষুব্ধ ছাত্ৰ-ছাত্ৰীয়ে ঘেৰাও কৰিছিল পঞ্জীয়কৰ আবাস গৃহ ছাত্ৰ-ছাত্ৰীৰ প্ৰতিবাদত সেউমানি পুনৰ হোষ্টেল দুটাত ছাত্ৰসকলক থাকিবলৈ ব্যৱস্থা কৰি দিছিল কৰ্তৃপক্ষই আমাক শান্তি লাগে লৰা-ছোৱালী পঢ়াৰ এটা পৰিৱেশ লাগে আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ সহযোগত ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট
রূপহীহতর লাউখার ভোরবন্ধাত করাখহনিয়া অঞ্চল পরিদর্শন জলসম্পদ মন্ত্রী পীযূষ হাজরিকার বান করাখহনিয়া অঞ্চল হওয়া ক্ষয়ক্ষতির বুঝ ললে মন্ত্রীগিয়ে পূজার পিছতে করাখহনিয়া অঞ্চল তিন কিলোমিটার দৈর্ঘ্যর পার্কোপাইনের কাম আরম্ভ হব বলে মন্ত্রীগিয়ে সংবাদ মাধ্যমের আগত প্রকাশ করে। পার্কোপাইনের কামর পিছতে আরম্ভ হব জিওবেগর কাম। এয়া আছিল আজির সুপার প্রাইম। নমস্কাৰ।